নৰ পৰা ৰূপনগৰ সংযোগী নিৰ্মীয়মান উপেন্দ্ৰনাথ ব্ৰহ্মপথৰ নিৰ্মাণ কাৰ্যৰ বুজ ললে পূব গুৱাহাটী সমষ্টিৰ বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্যই। 8.75 কোটি টকাৰ ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে পথটো আৰু 80% কাম প্ৰায় সম্পূৰ্ণ হৈছে পথটোৰ। নিৰ্মাণ কাৰ্যৰ বুজ লৈ একাংশ ঠিকাদাৰক সকিয়নি বিধায়কগৰাকীৰ। পথ নিৰ্মাণৰ পাছত পানীৰ পাইপ, কেবুল আদি ব্যৱহাৰৰ নামত যধে মধে পথ খান্দে একাংশ ঠিকাদাৰে। পি এছ অ'ৰ প্ৰসংগও মন্তব্য বিধায়কগৰাকীৰ। আমি পুনৰবাৰ জনাইছো এই গুৰুত্বপূৰ্ণ খবৰটো। আৰ কে মিছনৰ পৰা ৰূপনগৰ সংযোগী নিৰ্মীয়মান উপেন্দ্ৰনাথ ব্ৰহ্মপথৰ নিৰ্মাণ কাৰ্যৰ বুজ লৈছে পূব গুৱাহাটী সমষ্টিৰ বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্যই। আমি কিছু দৃশ্যাংশ দেখুৱাইছো। এইদৰে বিধায়কগৰাকী কৈছে এই নিৰ্মাণ কাৰ্যৰ বুজ ল'বলৈ আৰু 8.75 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে এই পথটো। 80% কাম প্ৰায় সম্পূৰ্ণ হৈছে পথটোৰ আৰু নিৰ্মাণ কাৰ্যৰ বুজ লৈ একাংশ ঠিকাদাৰক সকিয়নি দিছে বিধায়কগৰাকীয়ে। পথ নিৰ্মাণৰ পাছত পানীৰ পাইপ, কেবুল আদি বহুবাৰ যধে মধে পথ খান্দে ঠিকাদাৰে আৰু পি এছ অ'ৰ প্ৰসংগটো মন্তব্য কৰিছে বিধায়কগৰাকীয়ে। নিৰ্বাচনৰ আগতে আমি কৈছিলোঁ যে এই ৰাস্তাটোলৈ যথেষ্ট জনসাধাৰণে অসুবিধা পাইছিলে আৰু নিৰ্বাচনৰ প্ৰাকমুহূৰ্তত যথেষ্টই এই বিষয়টো লৈ পেলাই সৰ্বো হৈছিল, আপোনালোকৰ মিডিয়াটো আহিছিল। আমি তেতিয়াও কৈছিলোঁ যে এইটো আমাৰ বিধায়কৰ যিটো ছিগনেচাৰ প্ৰজেক্ট, সেই ছিগনেচাৰ প্ৰজেক্ট লোৱা হৈছে, কিন্তু যিটো ফাণ্ড ৰিলিজ হ'ব লাগে ৰিলিজ হওঁতে কিছু সময় লৈছে। পৰৱৰ্তী সময়ত যথেষ্ট বিতৰ্কও হৈছিল, যথেষ্ট গালি গালাজো শুনিছোঁ, কিন্তু আজি আহি পেলাই দেখিছোঁ যে এই ৰাস্তাটোৰ প্ৰায় 80% হ'লেই আৰু এই ৰাস্তাটো আমাৰ বাবে খুবেই গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে। কিয়নো যদি আমাৰ কামৰূপৰ উপায়ুক্তৰ কাৰ্যালয়টো ইয়ালৈ স্থানান্তৰিত হয়, যিটো হোৱাৰ সম্ভাৱনা খুবেই বেছি, তেতিয়াহ'লে এই ৰাস্তাটো এটা আমাৰ কাৰণে খুব গুৰুত্বপূৰ্ণ ৰাস্তা হ'ব। বৰ্তমানে এই ৰাস্তাটো আপোনালোকে দেখিছে প্ৰায় 14 মিটাৰতকৈ ডাঙৰ বহল হ'ল। গতিকে এই ক্ষেত্ৰত মই ভাবোঁ যে এইটোৱে আমাৰ কাৰ্যালয়টো স্থানান্তৰিত কৰাৰ ক্ষেত্ৰতো যথেষ্ট সহায়ক হ'ব। 2-4টা ইলেক্ট্ৰিচিটি বৰ্ডৰ তেওঁলোকৰ পোষ্ট মাজত পৰিছে, এই পোষ্ট দুটা সলাই দিলেই গোটেই ৰাস্তাখিনি সম্পূৰ্ণ কৰিব পৰা যাব। নিৰ্বাচনৰ পূৰ্বে দিয়া প্ৰতিশ্ৰুতি ৰাখিব পাৰি যথেষ্ট ভাল লাগিছে আৰু যিগৰাকী নিৰ্মাতা তেখেতেও যথেষ্ট সুকলমে কাম কৰিছে, বিষয়বৰ্গই যথেষ্ট সহায় কৰিছে। মই সকলোকে মোৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে আন এটা প্ৰসংগ সুধিব বিচাৰিছোঁ। এটা বিষয় খুব চৰ্চা লাভ কৰিছে, সেইদিনা মুখ্যমন্ত্ৰীৰ বৈঠকত আপুনিও আছিল সভাখনত, পি এছ অ'ক লৈ। আজি দেখিছোঁ এজনো পি এছ অ' আপোনাৰ লগত নাই। মইতো এনেও লগত পি এছ অ'লৈ নুফুৰোঁ, কিয়নো পি এছ অ' লৈ ফুৰা মানে মূৰৰ বিষ এটা লৈ ফুৰা। আৰু গুৱাহাটীতে জন্ম লৈছোঁ, গুৱাহাটীতে ডাঙৰ হৈছোঁ, গুৱাহাটীতে মৰিম, কোনে কাক মাৰিব? পি এছ অ' এইবিলাক চব ছ'চিয়েল ষ্টেটাছৰ কাৰণে লয়। জীৱনত আৰু মোৰ ছ'চিয়েল ষ্টেটাছ লেভেল দিবৰ কাৰণে আৰু পি এছ অ' নালাগে। ছাৰ, আৰু এটা প্ৰসংগ, যেতিয়া এনেধৰণৰ পথটো নিৰ্মাণ হয়, নিৰ্মাণ হোৱাৰ পিছত আকৌ খন্দা হয়, বহুতৰ অভিযোগ আছে যে পথটো যেতিয়া নিৰ্মাণ কৰাৰ আগতেই আচলতে খান্দিব লাগে বা যিকোনো ধৰণৰ প্ৰজেক্ট আছে সেই প্ৰজেক্টখিনি আগতেই কৰিব লাগে, এনেধৰণৰ এটা অভিযোগ। সেই কথাটো এইমাত্ৰ মই আমাৰ কাৰ্যবাহী অভিযন্তাৰ লগত মই সেই কথাটোৱে পাতিছোঁ আৰু এতিয়া মোক ইমান মনত দুখ দিয়ে। মই যেনেকৈ ইঞ্জিনিয়াৰিং ইনষ্টিটিউটৰ যিটো কৃষ্ণনগৰলৈ যোৱা ৰাস্তাটো, সেই ৰাস্তাটো প্ৰায় 10-12 বছৰ ধৰি হোৱা নাছিলে। মই বিধায়ক হোৱাৰ পিছত এটা চেলেঞ্জৰ নিচিনাকৈ লৈ পেলাই মই সেই ৰাস্তাটো এপ্ৰুভ কৰাই গোটেইখিনি, মই জানো কিমান কষ্ট হয় এটা ৰাস্তাৰ গোটেইখিনি পুঁজি অনাত, মন্ত্ৰীক সেই সন্মতি কৰোৱা, পুঁজি অনাই পেলাই টেণ্ডাৰ কৰা, ভাল কণ্ট্ৰেক্টৰক দি ৰাস্তাটো বনোৱা। আৰু এতিয়া এনেকুৱা হৈছে যে যাৰে মন যায় সিয়েই খান্দি দিয়ে, এইটো বৰ দুৰ্ভাগ্যজনক কথা হৈছে। মই সেইদিনাখনো বিভাগীয় মন্ত্ৰীক কৈছোঁ, বিভাগীয় মন্ত্ৰী আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই, মই তেখেতক কৈছোঁ, তেখেতেও একমত মোৰ লগত, তেখেতেও কৈছে যে বিভাগবিলাকৰ মাজত যিটো এটা কোঅৰ্ডিনেশ্যন হ'ব লাগে, সেই কোঅৰ্ডিনেশ্যনৰ অভাৱৰ বাবে এইটো হৈ আছে। আৰু বিশেষকৈ আমাৰ বৰ্তমানে
আমাৰ যেটো গুৱাহাটী উন্নয়নৰ বাবে আমাৰ যেটো পানী প্ৰকল্প চলিছে পানী প্ৰকল্পৰ কন্ট্ৰেক্টৰখিনি যেন অলপ উদণ্ড আৰু বেছি হৈ পৰিছে গতিকে এই ক্ষেত্ৰত নিঃসন্দেহে পদক্ষেপ ল'ব লাগিব কেইবাবাৰো তেখেতসকলক কৈছোঁ ভালকৈ কৈছোঁ বিনম্ৰতাৰে সৈতে তেখেতসকলক অনুৰোধ কৰিছোঁ কিন্তু যদি এনেকুৱা ধৰণৰ অৱস্থা চলি থাকে তেতিয়াহ'লে মইতো সদায় ৰাইজৰ লগতে থাকিম মই ৰাইজৰহে প্ৰতিনিধি মই কণ্ট্ৰেক্টৰ প্ৰতিনিধি নহয় গতিকে পাইপলাইন এটা বহাবৰ কাৰণে ৰাস্তাটো খান্দিব লাগিব কিন্তু ৰাস্তাটো খন্দাৰ পিছত সেই ৰাস্তাটোক পুনৰ অৱস্থালৈ লৈ যোৱাৰ যিটো বিধি আছে যিখিনি ৰুলছ আছে বা যিখিনি নিয়ম আছে সেইখিনি কণ্ট্ৰেক্টৰখিনিয়ে মানা নাই ৰাস্তাটো খান্দি দিলে নহয় খান্দি দিয়াৰ পিছত পাইপডাল বহুৱাই পেলাই এনেই মাটি জাপি থৈ গুচি যায় তেনেকুৱালৈ নহয় এইটো কম্পেক্টিং কৰিব লাগিব তাত আগতে যদি ব্লক লাগিছিল ব্লক লগাব লাগিব যদি বোলে ঢালাই আছিল ঢালাই কৰিব লাগিব আগতে যেনেকৈ প্ৰথম খন্দাৰ আগতে যেনেকুৱা অৱস্থাত আছিলে পৰৱৰ্তী সময়তো সেই একে অৱস্থালৈকে লৈ আহিব লাগিব আৰু দ্বিতীয় কথা হৈছে যে বাৰম্বাৰ কৈ আহিছোঁ যে যিকোনো কাম এটা সিদিনাখনো কোনোবা এঠাইত কৈছে ছাৰ ইয়াত খান্দিব লাগিব মৰি গ'লেও নিদিওঁ মই খান্দিব এতিয়া তোমালোকে জানাই ইয়াত খান্দিব লাগিব তোমালোকৰ পাইপলাইন বহুৱা হোৱা নাই তোমালোকে ৰাস্তা এটা মুখ্যমন্ত্ৰী ডাঙৰীয়াক বিশেষভাৱে অনুৰোধ কৰি আমি তেখেতৰ দ্বাৰা এটা অনুমোদন কৰাই ৰাস্তাটো বনোৱা হ'ল ইলেকশ্যনৰ যেতিয়া আমাৰ হেৰি লাগি গ'ল তেতিয়া আমি সেই ৰাস্তাটো উদ্বোধন কৰাব নোৱাৰিলোঁ মুখ্যমন্ত্ৰীয়ে উদ্বোধন কৰাই নাই কিন্তু ৰাস্তাটো খান্দিবলৈ আহি পেলাই হাজিৰ তেওঁলোক আমি বোলো কোনো মতে এইটো নহ'ব বিকল্প ৰাস্তা বিচাৰক আপোনালোকে আপোনালোকে যদি কৃষ্ণনগৰলৈ যায় মানে হলি চাইল্ডৰ কাষেৰে উঠি যায় তাৰ পৰা এটা বৰ সুন্দৰ ৰাস্তা হৈছে ছেক্টৰ ওৱানলৈকে যাব পৰাকৈ সৃষ্টিনগৰৰ সেইপিনে যাব পৰাকৈ সেই ৰাস্তাটোকে মানে তেওঁলোকে খান্দিব খুজিছিল উদ্বোধন হোৱাৰ আগতেই তাৰপিছত আমি সেইটো প্ৰতিবাদ কৰিলোঁ এতিয়া কৰি পেলাই তেখেতলৈ গৈছোঁ বিকল্প ৰাস্তা বিচাৰক আপোনালোকে আমি কিন্তু এই ৰাস্তাটো এবাৰ হোৱাৰ পিছত আমি পুনৰবাৰ সেইটো খান্দিব নিদিওঁ